শব্দৰেনো কেনেকৈ লিখিম মোৰ এই অসীম ভালপোৱা, তোকনো কেনেকৈ বুজাম মোৰ অন্তৰৰ বেদনা। পাহৰিম জানো মই তোৰ সৈতে কটোৱা প্ৰতিটো অন্তৰংগ মুহূৰ্ত, স্মৃতি হৈ খুন্দিয়াব তোৰ আৰু মোৰ মৰমৰ কথাবোৰে। সময়টো বৰ আচৰিত, ই কেতিয়া হোৱাই কেতিয়া কোনোৱাই ধৰিবকে নোৱাৰে। কেনেকৈ জানো পাহৰিম তোক, হঠাৎ যে যাবলৈ ওলালি মোৰ পৰা বহু দূৰলৈ। তো ষ্টাৰ্ট হোৱাৰ আগত আপোনালোকক কওঁ, আমি আহিছোঁ উই ৰিপেয়াৰ এণ্ড চেল চাৰ্ভিচলৈ, যিটো উলুবাৰী ফ্লাইঅভাৰৰ পৰা অলপ সোমাই HDFC বেংকৰ সন্মুখত হয়। ইয়াত বেয়া মোবাইল ভাল কৰা হয়। বেয়া মোবাইলৰ লগতে ইয়াত যিকোনো ধৰণৰ ইলেক্ট্ৰনিক গেজেট যেনে লেপটপ, ডেস্কটপ আদি ভাল কৰা হয়। আপোনালোকৰ যদি বেয়া মোবাইল আছে বা লেপটপ ডেস্কটপ আছে ভাল কৰিবলৈ, তেন্তে উই ৰিপেয়াৰ এণ্ড চেল চাৰ্ভিচলৈ আহক, ইয়াৰ চাৰ্ভিচ বহুত ভাল হয়। আৰু লগতে আপোনালোকে যদি ছেকেণ্ড হেণ্ড মোবাইল ল'ব খোজে, তেন্তে উই ৰিপেয়াৰ এণ্ড চেলছত আহক, ইয়াত বহুত ভাল কোৱালিটিত এণ্ড্ৰইড আৰু আইফোনৰ ৰিফাৰবিজ মোবাইল পোৱা যায়। যদি ল'ব খোজে তেন্তে ডিছক্ৰিপশ্যনত কণ্টেক্ট নম্বৰ দিয়া আছে, আপোনালোকে কণ্টেক্ট কৰি লওক। কি হল এনে কৰিছা যে? সৰি, আজি মই মেকআপৰ নামত বহুখিনি সময় লছ কৰিলোঁ। একো নাই দিয়া, ভয় কৰিব নালাগে, অলপ সময় হে। সঁচাই কৈছানে? ৰিচা, অ ৰিচা, 10 মিনিট লেট হল, তোৰ হলে নাই? হৈছে হৈছে, অলপ সময়। আৰু কিমান সময়? তোৰ সেই মেকআপডালে কৰা হোৱা নাই, মই নোৱাৰো ৰখিব, তই আহি থাক। ঐ ঐ ৰখচোন, জীৱনটো ইমান সহজ নহয় জানা ঋষি। জানো, কিন্তু কিয় ক'লি? নাই, এনে মন গ'ল। আচ্ছা, তোৰ ভাগৰ লাগিছে নেকি? নাই, কিয়? নাই, আজি ছুটিতে আছোঁ। ঠিক আছে বাৰু। আচ্ছা, অঁ অঁ, বুজি পাইছোঁ বুজি পাইছোঁ। অঁ আচ্ছা, অঁ হ'ব দিয়ক হ'ব দিয়ক, ৰ'ব 1 মিনিট।
কি হল মানে মই নোৱাৰো খোজ কাঢ়িব মোক প্লিজ ঠিক আছে তই ইয়াতে থাক তোক কোনে আহিল পিন্ধি আহিব কৈছিল মই নোৱাৰো এইবোৰ আহি থাক জানো আহ মানে ইয়াৰে ভিউটো ভাল লাগিছে ৰিলছ এটা বনাই লওঁ ভাল লাগিছে ইয়াৰে ভিউটো ভাল লাগিছে মোক এটা ৰিলছ বনাই দিয়া না আহা তোৰ লগতো যে কি হ'ব দে দে বল তু বনাই নিদিন কাক বনাই দিম বল এতিয়া চাৰিপাত অন কৰিবি তাৰপিছত ব্ৰেকডাল ধৰিবি চেল্ফ দবাবি এয়া গাড়ী ষ্টাৰ্ট হৈ গ'ল এতিয়া লাহে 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 ৰেষ্টডাল পকাই দিবি বুজি পালি পাইছোঁ চাবি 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 চিধা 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 নাই নাই একো নাই প্ৰথম প্ৰথম এনেকুৱা হয় উঠ আকৌ চলো আৰু কি যে হ'ব সেইখিনিও নাজানা নেকি
গাড়ি খরচ তাতে রেজাল্ট পকাই দি গুছি যাব ভয় লাগে মোর তো ধর কাম নাই আর মোর চলা যদি চল ন চলা যদি থাক ওকে ওকে বাবা এনেকৈ গাড়ী চলাই কিবি নেকি কাৰোবাক দেখোন খুন্দিয়াই মাৰিবি নুন পিছফালে ব গাড়ী চলাব আহে কি হ'ল উঠ আকৌ বল বল জীৱন্তক লৈ বহু আশা আৰু সপোন আছিল সকলো আধৰুৱা হৈ ৰ'ল ধৈৰ্য ধৰ ভগৱান সকলোৰে লগত আছে আৰু মই তোৰ লগত আছোঁ আমাৰ আশা সপোন এনেকৈ আধৰুৱা হৈ নৰয় সপোনবোৰ ভাঙি যাব বুলি জানিও তই কেনেকৈ আমাৰ আশা কৰি আছা ইয়াক সপোন বুলি নকয় দিছা ইয়াৰ মাজত লুকাই আছে আৱেগ অনুভূতি প্ৰেম ভালপোৱা তই বুজিবলৈ চেষ্টা কিয় নকৰা প্ৰেম ভালপোৱা আৱেগ অনুভূতি আশা ভৰসা এই সকলোবোৰ মিছা মিছা নহয় প্ৰেম ভালপোৱা আৱেগ অনুভূতি এইবোৰ থকা বাবেতো আজি পৃথিৱীখন জীয়াই আছে কিন্তু কিমান সময় আজিৰ দৰে জানো আগতে আমি এটা দিনো কটাইছিলোঁ কিমান সময় সেইটো মই নাজানো আৰু হয়তো প্ৰেমৰ ক্ষেত্ৰত মই পাৰফেক্ট নহয় মই ভালপোৱা দেখুৱাব নাজানো বাট মই এটা কথা জানো মোৰ খং অভিমান আৰু উপেক্ষাৰ মাজতে মোৰ ভালপোৱা লুকাই আছে তই কি হ'ব মই নাজানো কিন্তু মই তোৰ আছিলোঁ এতিয়াও তোৰে আৰু ভৱিষ্যতে তোৰে হৈ থাকিব বিচাৰোঁ মই তই অভিহনে জীৱন বাদ দে বল দেৰি হৈছে দিনটোৰ কাৰণে থেংক ইউ আজি মই বহুত সুখী শুনচোন কি একো নহয় দে এনে মাতিছোঁ দে আহিছোঁ দে সেই ছোৱালীজনী তোৰ কোন হয় তাই মোৰ গাৰ্লফ্ৰেণ্ড আৰু তাই মোৰ ভণ্টি নেক্সট টাইম যদি তোক তাইৰ লগত দেখা পাওঁ যা আমি গোটেইখিনি ৰিপৰ্ট ক্ৰছ চেক কৰিলোঁ ক্ৰছ চেক কৰি গম পালোঁ আমি যিটো ভবা নাছিলোঁ সেইটোৱে হ'ল আই এম চৰি টু ছে তাইৰ হাতত আৰু বেছি সময় নাই ছাৰ আমাৰ হাতত বেলেগ একো উপায় নাই নেকি আই এম চৰি আমাৰ কৰিবলগীয়াখিনি আমি কৰিলোঁ বাকী ওপৰত থকাজনৰ ওপৰত বিশ্বাস ৰাখা মই তোমালোকক এটাই উপায় দিব পাৰোঁ তাইৰ মনৰ যিবোৰ ইচ্ছা আছিল সকলোবোৰ পূৰণ কৰিবলৈ চেষ্টা কৰা কিয় আজি মোৰে সমাধিলে তুমি নাহিলা এধাৰি চকুলো বোৱাবলে বিচাৰিলেও মনে নেপালে তোমাক চাবলে মৃত্যুৰ সতে মোৰ সেইযুজতে জনমে জনম তোমাৰে যে হম মাথোৱে বাৰলে আঁতৰি যাম জনমে জনম তোমাৰে যে হম মাথোৱে
हाय गाइज भिडिओ के पाले जो भल पाले लाइक कर कमेंट कर और मैं दादार दुकान आलो मोर मोबाइल बेहस भल कर बहुत भल सार्विस पाई अपना आब पे ट्रास्ट करे कारण मैं ट्रास्ट कर बहुत भल है इतना मोबाइल मोबाइल भल है लैपटप डेस्कटप जिको इलेक्ट्रनिक गेजेट भल है सो दादा अपना कह दी एड्रेस तो कह दी दादा जान लो आम एड्रेस हम गुवाहाटी अपना उलुबारी उलुबारी फ्लाईओवर जस्ट खोजकारी आई अलमान डि जि पी रोड आस मैंने हाउस नम्बर सेवेन पशुपति कमप्लेक्स ग्राउंड फ्लोर वी रिपेयर सेल्स एंड सर्विसेस जस्ट गूगल कर पे गूगल मेपत एड्रेस तो गम पा आम इतने लैपटप डेस्कटप प्रिंटर गोटे सार्विस है और प्लस प्लस अपना सेकेंड फोन पा जाए भल भल फोन पाई जा आईफोन जो स्पेसियल लगे आईफोन सफोन तो एवेलेबल आज स्टॉक।